নমস্কাৰ বন্ধুসকল, 5 তাৰিখত ৰাতি 9টা বজাত 9 মিনিটৰ কাৰণে যি চাকি জ্বলাবলৈ বা দিয়া জ্বলাবলৈ আপোনাক যি নৰেন্দ্ৰ মোদী ভাৰতীয় প্ৰধানমন্ত্ৰী তেওঁ আপোনাক অনুৰোধ কৰিছে, নিশ্চিতভাৱে আপুনি তাক পালন কৰিব আৰু আপুনি দেশ আৰু সমাজৰ প্ৰতি আপোনাৰ যি ৰেছপঞ্চিবিলিটি দায়িত্ব তাক আপুনি স্বীকাৰ কৰিব আৰু আপুনি সেইসকল লোকক থেংক ইউ প্ৰদান কৰিব, লগতে ধন্যবাদ জ্ঞাপন কৰিব যে তেওঁলোকে আপোনাৰ কাৰণে যি অবিৰত প্ৰচেষ্টা চলাই আহিছে তাৰ কাৰণে আপুনি সেইদিনাখন নিশ্চিতভাৱে চাকি এগছ জ্বলাব বা কেণ্ডেল জ্বলাব বা আপুনি লাইট জ্বলাব। এতিয়া কথাটো হ'ল কি যে এষ্ট্ৰলজি, বাস্তুশাস্ত্ৰ, নিউমেৰলজি, ধৰ্মতত্ত্বত এনে প্ৰক্ৰিয়াক গ্ৰহণযোগ্য বুলি বিবেচনা কৰা হয় কিয়? আমি জানো যে আমি আমাৰ জীৱনটোক পোহৰৰ দিশত গতি কৰিব বিচাৰোঁ, সুন্দৰ দিশত গতি কৰিব বিচাৰোঁ। তো লাইট জ্বলোৱা মিনিং তেনেকুৱা এটা বুজায় যে আপুনি সুন্দৰতম দিশ আপুনি আপোনাৰ জীৱনটোক লৈ যাব বিচাৰিছে। এগছি চাকি জ্বলোৱাৰ লগে লগে আপোনাৰ যি অৱচেতন মন, ছাবকনচিয়াছ মাইণ্ডৰ এটা ধাৰণা সোমাই যায় যে আপুনি আপোনাৰ জীৱনটোক সুন্দৰ কৰিব বিচাৰিছে, আপোনাৰ জীৱনটো আপুনি ষ্ট্ৰং কৰিব বিচাৰিছে। আপোনাৰ ছাবকনচিয়াছ মাইণ্ডে তেনেকুৱা এটা ইণ্ডিকেট লাভ কৰে। ইয়াৰ লগতে আমাৰ যি যিবিলাক তত্ত্ব, বাস্তুতত্ত্ব আমি চাবলৈ যদি যায় যে 9 নম্বৰটো আৰু 5 নম্বৰটো, 9 নম্বৰটো হৈছে লাইক আপোনাৰ যি ইমিউনো চিষ্টেম, আপোনাৰ যি ভিতৰৰ যি মানসিক অৱস্থা, যাৰ ষ্ট্ৰংগেষ্ট, মংগলৰ দশা বুলিও কয় জ্যোতিষ শাস্ত্ৰত, আপোনাৰ যি মানসিক অৱস্থা ই যথেষ্ট ষ্ট্ৰং কৰে। 2টা 9 যিহেতু 9 বজাত আৰু 9 মিনিটৰ কাৰণে, তো ডাবল 9 হৈ যায়, তাৰমানে আপোনাৰ ইমিউনো চিষ্টেমটোক আপুনি আৰু ডাবল কৰিবৰ কাৰণে ই এটা ইণ্ডিকেট বুজায়। আৰু আপুনি চন্দ্ৰ লগতে সূৰ্য আৰু আমাৰ ব্ৰহ্মাণ্ডৰ পৰা যি আপুনি শক্তি লাভ কৰিব লাগে, সেই শক্তিক আপুনি এই নম্বৰটোৰ পৰা বা আপুনি এই ধৰণৰ প্ৰক্ৰিয়াটোৰ পৰা আপুনি লাভ কৰিব বুলি আমাৰ এটা বাস্তু বা নিউমেৰলজি তত্ত্বত বিলিভ কৰে। এই কথাটো হ'ল কি, 5 নম্বৰটোৱে বুজায় আপুনি আৰু আপোনাৰ সমাজখন, আপুনি আৰু আপোনাৰ সমাজখনৰ কাৰণে, আপোনাৰ ঘৰখনৰ কাৰণে সুৰক্ষিত কৰি ৰাখিবৰ কাৰণে, ইমিউনো চিষ্টেম ষ্ট্ৰং কৰিবৰ কাৰণে আপুনি এইটো কৰাটো অতি প্ৰয়োজন। ইয়াৰ উপৰিও আমি জানো যে আমাৰ সমূহীয়া প্ৰাৰ্থনাই, সমূহীয়া প্ৰচেষ্টাই, সমূহীয়া যি আমি ইজনে আনজনৰ শুভেচ্ছা বা ইজনে আনজনৰ শুভকামনা কৰি আমি যেতিয়াই একেলগ হৈ আমি কৰ্ম কৰোঁ, তেতিয়াহ'লে নিশ্চিতভাৱে প্ৰকৃতিৰ যি শক্তি, বিশ্ব ব্ৰহ্মাণ্ডৰ যি শক্তি, এই শক্তিও আমি লাভ কৰোঁ আৰু প্ৰকৃতিৰ এই কামত দিয়ে। গতিকে আমি সেইদিনাখন নিশ্চিতভাৱে আমি ইজনে আনজনৰ কাৰণে শুভেচ্ছা, ইজনে আনজনৰ সুৰক্ষাৰ কাৰণে বা আমি আমাৰ বিশ্ব, আমাৰ ধৰিত্ৰীৰ কাৰণে সুৰক্ষাৰ যি বিষয়টো আহি পৰিছে, আমাৰ ঘৰখনৰ ইমিউনো চিষ্টেম ষ্ট্ৰং কৰাৰ কাৰণে বা বিশ্ব ব্ৰহ্মাণ্ডৰ পৰা যি শক্তি আপুনি তাক লাভ কৰিবৰ কাৰণে নিশ্চিতভাৱে এই কৰ্মটো সমূহীয়াভাৱে একে সময়ত কৰাটো অতি প্ৰয়োজন। আমি জানো যে অন্ধকাৰপূৰ্ণ সময়ত আমি চাকি জ্বলাব লাগে, অন্ধকাৰপূৰ্ণ সময়ত সমাজৰ কাৰণে বা নিজৰ জীৱনটোৰ কাৰণে আমি আশাৰ প্ৰদীপ হ'ব লাগে আৰু আমাৰ যি অৱস্থান মন, য'ত অলৰেডি এই ধৰণৰ সমস্যাটোৱে বা এই বেমাৰটোৰ কাৰণে, মহামাৰীৰ কাৰণে এক নিৰাশা অনুভৱ হৈছে, নিৰাশা আমি ধাৰণাত আমি অট'মেটিকেলি গৈছোঁ, তো আমাৰ কাৰণে হ'ল কি, আপুনি নিজৰ অৱস্থান মনত সক্ৰিয় কৰক, এটা সুন্দৰ দিশত লৈ যোৱাৰ প্ৰয়োজন, পোহৰৰ দিশত লৈ যোৱাটো অতি প্ৰয়োজন। সেইকাৰণে আমি 5 তাৰিখৰ দিনাখন ৰাতি 9 বজাত 9 মিনিটৰ কাৰণে সকলোৱে এগছি বন্তি জ্বলোৱাটো প্ৰয়োজন। যদি মিঠাতেলৰ চাকি হয় অতি ভাল, আৰু যদি আপুনি কোনোবা প্ৰাৰ্থনা কৰে বা আপুনি সেই সময়খিনিত যদি চাকিৰ লগত যদি আপুনি কিছু মন্ত্ৰ পাঠ কৰে, আপোনাৰ ঈশ্বৰক যদি স্মৰণ কৰে অতি ভাল হয়। যদি আপুনি মিঠাতেলৰ চাকি জ্বলাই, ই আপোনাৰ শৰীৰৰ কাৰণেও লাভদায়ক হয় আৰু মানসিক অৱস্থাটোৰ কাৰণেও অতি উত্তম হয়। আপুনি অন্যান্য প্ৰক্ৰিয়াবিলাকো ব্যৱহাৰ কৰিব পাৰে, আপুনি ঘি চাকি জ্বলাব পাৰে, ঘি চাকি আপুনি আপোনাৰ সেই সময়খিনি আপুনি জ্বলাই পেলাই এই ক্ৰিয়াটো আপুনি অবিৰত ৰাখিব পাৰে। গতিকে আহক আমি সকলোৱে সমাজখনৰ কাৰণে, দেশৰ কাৰণে আমি 9 মিনিটৰ এই যি প্ৰদীপ জ্বলোৱা প্ৰক্ৰিয়া তাত আমি সকলোৱে অংশগ্ৰহণ কৰোঁ। ধন্যবাদ।